মেট্রিকত হুসনীয় ফলাফল প্রদর্শন করা বিদ্যালয়ের বিরুদ্ধে কঠোর এবার শিক্ষামন্ত্রী অচিরেই হব কঠোর নিরীক্ষণের ব্যবস্থা বলে ফলাফল শূন্য বিদ্যালয়সমূহের অর্ধ শতাংশ দিছে জাননীর প্রত্যুত্তর এন ডি 24-ৰে আছুতীয়া সাক্ষাৎকারত সদরি করলে ডক্টর রনোজ পেগুয়ে বরাক আর নামনি অনুষ্ঠিত হব এবার গণোৎসব অচিরেই ঘোষণা হব উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার ফলাফলও এ এইচ এস এস সির আভ্যন্তরীণ বিষয়ত মন্তব্য দিয়ার বিরত থাকিল শিক্ষামন্ত্রীগী বর্তমান আমার লগত আছে যোরহাট জেলার অভিভাবক মন্ত্রী তথা শিক্ষামন্ত্রী ডক্টর রনোজ পেগু স্যার পোনে পোনে আপনার কাছে আছি যেহেতু শিক্ষান্ত হাইস্কুল শিক্ষান্ত পরীক্ষার রেজাল্ট ইতিমধ্যে ওলাই গেছে যদি আমি সমগ্র রাজ্যের বিষয়ে নাযাও কেবল যোরহাটের বিষয়ে চাও যোরহাটত কিন্তু সরকারি বিদ্যালয়সমূহ স্যার প্রায়ভাগ বিদ্যালয় প্রায় 14খন বিদ্যালয়ত রেজাল্ট শূন্য পোৱা গৈছে এই সমগ্র বিষয়বোৰ কেনে ধরনের স্যার বিবেচনা করা হবে আমি বিদ্যালয়সমূহৰ পৰা ইয়াৰ কাৰণ দৰ্শোৱা জাননী দি কি কাৰণে এনেকুৱা হৈছে আমি তেওঁলোকৰ পৰা প্ৰতিবেদন বিচাৰিছোঁ এতিয়ালৈকে অসমৰ অৰ্ধেক সংখ্যক বিদ্যালয়ৰ প্ৰতিবেদন আহিছে অৰ্ধেক সংখ্যকৰ প্ৰতিবেদন অহা নাই আৰু এই গোটেইখিনিৰ এটা পৰ্যালোচনা কৰি আমি সিদ্ধান্ত গ্ৰহণ কৰিম খুব কম শিক্ষক থকা বিদ্যালয়তো খুব ভাল ফলাফল কৰিছে একোখন হাইস্কুল য'ত মাত্ৰ তিনিগৰাকী শিক্ষক আছিলে কিন্তু 100% তেওঁলোকে পাছ কৰিছে বহুতে ডিষ্টিংচন পাইছে ফাৰ্ষ্ট ডিভিজন পাইছে চৰকাৰী বিদ্যালয়সমূহত আন্তঃগাঁথনিৰো ইমান দুৰ্বল অৱস্থা নাই আৰু যথেষ্ট সংখ্যক তেওঁলোকৰ শিক্ষকৰো নাটনি নাই কিন্তু পৰ্যাপ্ত শিক্ষক থকাৰ পাছত আন্তঃগাঁথনি উন্নত হোৱাৰ পাছত চৰকাৰী বিদ্যালয়ত কিয় ফলাফল বেয়া হৈছে সেইখিনি আমি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিম আৰু আমি ইয়াত এটা ষ্ট্ৰং মনিটৰিং মেকানিজম এটা আমি ডেভেলপ কৰাৰ কাৰণে কাম কৰি আছোঁ খুব এটা মাহৰ ভিতৰতে আপোনালোকে গম পাব নিশ্চয়কৈ ছাৰ আপুনি যথেষ্ট সক্ৰিয় হোৱা দেখিবলৈ পোৱা গৈছে এতিয়া সমগ্ৰ ৰাজ্যতে যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পিছত চৰকাৰী স্কুল কিছু পৰিমাণে যথেষ্ট পৰিমাণে আচলতে ছাৰ ৰিজাল্ট যিহেতু বেয়া দেখিবলৈ পোৱা গৈছে গতিকে এই ব্যৱস্থাটো অতি ক্ষুদ্ৰ হোৱাৰ সম্ভাৱনা আছে ছাৰ খুব ভাল এটা কাৰেক্টিভ মেজাৰ্ছ আমি খুব সোনকালে আমি এনফৰ্চ কৰিম ছাৰ যিহেতু গুণ উৎসৱ সমগ্ৰ ৰাজ্যতে হৈ গ'ল প্ৰথম দ্বিতীয় তৃতীয় পৰ্যায় আৰু গুণ উৎসৱৰ পিছত এতিয়া বিদ্যালয়ৰ আন্তঃগাঁথনি বা বিদ্যালয়সমূহ কেনেধৰণে আগবঢ়াই লৈ যোৱাত প্ৰতিটো ক্ষেত্ৰতে সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত কেনেধৰণে আগবঢ়াই লৈ যোৱা গুণ উৎসৱ আমাৰ সম্পূৰ্ণ হোৱা নাই বানপানীৰ কাৰণে আমাৰ বৰাক উপত্যকা হোজাই জিলা চাউথ চালমৰা জিলা বৰপেটাৰ একাংশ বিদ্যালয়ত আমি গুণ উৎসৱ অনুষ্ঠিত কৰিব নোৱাৰিলোঁ সেইখিনি বিদ্যালয়ত আমি এতিয়া গুণ উৎসৱ কেইদিনমানৰ ভিতৰতে আমি অনুষ্ঠিত কৰিম আৰু এই সম্পূৰ্ণ হৈ যোৱাৰ পাছত ইয়াৰ যিটো সামগ্ৰিক মূল্যায়ন হ'ব সেই সামগ্ৰিক মূল্যায়নৰ দ্বাৰা আমি আমাৰ পৰৱৰ্তী কাৰ্যসূচী আমি নিৰ্ধাৰণ কৰিম যিহেতু ছাৰ ছাত্ৰ ছাত্ৰীসকলৰ এটি গুৰুত্বপূৰ্ণ পৰীক্ষা হাই ছেকেণ্ডেৰী পৰীক্ষা তাৰ বাবে ৰিজাল্টৰ বাবে সকলোৱে আগ্ৰহে অপেক্ষা কৰি আছে কেতিয়ালৈ ছাৰ ৰিজাল্ট ওলাব হ'ব চব ৰিজাল্টটো মই নিদিওঁ এইটো আমাৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ এটা অট'নমাছ বডি গতিকে তেওঁলোকে মোক জনাইছে যে সঠিক সময়তে ফলাফল প্ৰকাশ পাব এই মাহতে হোৱাৰ সম্ভাৱনা মই কেনেকৈ ক'ম 3 তাৰিখ কাৰণ স্বায়ত্তশাসিত প্ৰতিষ্ঠান এটাক স্বায়ত্তশাসিতভাৱে কাম কৰিবলৈ দিব লাগে তেওঁলোকৰ আভ্যন্তৰীণ কথাবিলাক বাহিৰত প্ৰকাশ হ'ব নালাগে গতিকে তেওঁলোকৰ ওপৰত আস্থা ৰাখক ফলাফল সোনকালে ঘোষণা কৰিব নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেধৰণে আচলতে শিক্ষামন্ত্ৰীগৰাকীয়ে এন ডি 24-ৰ আগত মনৰ ভাৱ প্ৰকাশ কৰিলে আপুনি চাই আছে এন ডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।